non monster senel de presently salvadon janesio bondu bondu vehicle aji ba apna ko majole ko hisu ene bit follow kotha kobule loisu he follow no hoy pat aru guti gostale amar upokari e upokari gosdan hoise teteli teteli goso bibhinno onko bishekhe pat phol bis adi bibohar kori khu phol pabo pari বাতৰুকত তালৰ ৰসৰ তেতেলীৰ পাত সিজাই বাত বিষ হোৱা ঠাইত যদি প্ৰলেপ দিয়ে বাত বিষ ভাল হয় বসন্ত ৰোগত তেতেলী পাত হালধিসহ ঠাণ্ডা পানীত অলপ ছটিয়াই পিহি তাত সামান্য পানী মিহলাই খালে যথেষ্ট আৰাম পোৱা যায় ৰক্ত পিত্ত বা অন্য যিকোনো কাৰণত তেজ বমি হ'লে তেতেলী পাতৰ ৰস চেনিৰ পানীৰ লগত মিহলি কৰি অলপ অলপকৈ খাব লাগে এচামুচ আধা চামুচ কৰি তেতিয়ালৈ এই তেজ বমিখিনি বন্ধ হৈ যায় আঘাত পাই শৰীৰৰ কোনো অংশত যদি দুখ পায় অৰ্থাৎ বিষ হয় তেনেহ'লে কেঁচা তেতেলী অলপ পানীত সিজাই তাত সামান্য নিমখ দি আঘাতপ্ৰাপ্ত স্থানত প্ৰলেপ দিলে বিষ কমে আৰু উশাহো জামৰে উশাহটো জামৰি দিয়ে তিৰোতা স্তনৰ গাখীৰ বৃদ্ধি কৰিবলৈ শুকান তেতেলী বা তেতেলী কাক 24 ঘণ্টা পানীত তিয়াই ৰাখি কেইদিনমান একেৰাহে খালে ভাল হৈ যায় সুফল পায় তেতেলী গছৰ ছালৰ পৰা প্ৰস্তুত কৰা ভস্মই ফুল বেদনা নাশ কৰিব পাৰে শংখ ভস্মৰ সৈতে তেতেলী ভস্ম মিহলি কৰি 2 গ্ৰাম পানীৰ লগত মিহলি কৰি খালে ফুল বেদনা ৰোগ উপশম হয় ৰক্ত আমাশয় ৰোগত 8 গ্ৰাম তেতেলী পাতৰ ৰসত গৰম লোহা সেক দি ৰাতিপুৱাই সেই ৰস খালে ৰোগ ভাল হয় ৰক্ত প্ৰদৰ আৰু শ্বেতৰ প্ৰদৰ ৰোগত তেতেলীৰ বীজ পানীত কিছুমান তিয়াই ৰাখি কিছু সময় তিয়াই ৰাখিব লাগিব তাৰপৰা ওপৰত টান বাকলিখিনি এৰুৱাই ভিতৰৰ শাহখিনি খালে ৰোগ ভাল হয় তেতেলী গুটিটো বাকলিটো এৰুৱালে ভিতৰত বগা অংশ এটা পায় সেইখিনি খাব লাগে তেতেলীয়াই এটা বা দুটা খাব বেছি নাখাব অৰুচি ৰোগত পকা তেতেলী নিমখ আৰু গুৰ মিহলাই খালে অৰুচি নাশ হয় তেতেলী কোমলীয়া পাত অৰ্হ ৰোগৰ কাৰণে উপকাৰী মাত্ৰ 2 মুঠি তেতেলী কোমলীয়া পাত পিহি তাক 2 গিলাচ পানীত এনেদৰে সিজাব লাগে যাতে অৱশিষ্ট 1 গিলাচহে থাকে পানীখিনি চেকি দি দিনে এবাৰকৈ একেৰাহে 10 দিনমান খালেই অৰ্হ বা কেঁচুমূৰীয়া ৰোগ ভাল হৈ যায় মানে পাইলছ ভাল হয় তেতেলীয়ে বায়ু নাশ কৰে পকা তেতেলীয়ে জ্বৰ নাশ কৰে 2-3 বছৰ সংৰক্ষণ কৰা পকা তেতেলীয়ে বাত পিত্ত আৰু কফ নাশ কৰিব পাৰে মুখৰ ক্ষত বা মুখৰ দুৰ্গন্ধ হ'লে তেতেলীৰ পাত এমুঠি 1 গিলাচ পানীত সিজাই চেকি ঠাণ্ডা কৰি মুখ কুলকুৰি কৰিলে মুখৰ ভিতৰৰ ঘাঁ আৰু মুখত দুৰ্গন্ধও নাইকিয়া কৰে পানী লগা হাঁচিয়াদি হ'লে কেঁচা তেতেলীৰ পাত 3-4 গ্ৰাম পানীত সিজাই তাক ঠাণ্ডা কৰি খালে এই ৰোগ ভাল হয় জিভাত অৰুচি হ'লে তেতেলীৰ পাত এমুঠি সমান পৰিমাণৰ পদিনাৰ পাত খুন্দি তাত 1 টিপা নিমখ মিহলি কৰি দিনে 2 বাৰকৈ খালে অৰুচিও নাইকিয়া হয় পুৰণি গ্ৰহণীৰ ৰোগত 5-6 গ্ৰাম তেতেলী পাত পানীত সিজাই তাক চেকি 4 ৰাতিপুৱা একেৰাহে কেইদিনমান খালে এই ৰোগ আৰোগ্য হয় ভৰি হাত মোচোকা খালে তেতেলীৰ পাত গৰম কৰি লগালে যথেষ্ট আৰাম পায় এনেই ভৰিটো যদি বিষ হয় আমাৰ তেতেলী পাত পিচি তেতেলী পাতে বিষ খাই গম পায়নে তেতেলী পাতটো পিচি পেলাই লগাই দিবচোন বহুত আৰাম পায় কেঁচুমূৰীয়া ৰোগত তেতেলী গুটি পিহি গৰম কৰি সেক দি আকৌ তেতেলী পাত পানীত সিজাই চৰপত কৰি দিনে 1 বাৰকৈ 10-15 দিনমান খালে কেঁচুমূৰীয়া ৰোগ ভাল পাই যায় ঊলকচু 2টা বাকলি গুচাই সৰু সৰুকৈ কাটি ৰ'দত শুকুৱাই তেতেলীৰ পাত দি ৰান্ধি কচু 50 গ্ৰামকৈ দিনে 2 বাৰকৈ একেৰাহে 1 মাহমান খায় তেতিয়া কেঁচুমূৰীয়া ৰোগ ভাল হৈ যায় কচু তৰকাৰীত তেতেলী পাত দি বনালে বৰ সোৱাদো হয় আৰু স্বাস্থ্যৰ কাৰণেও ভাল বৃক্ক ৰোগত
হাত ভৰি মুখ আদি ফুলিলে পুৰণি তেতেলি এচিৰা একেলগে খুন্দি মিঠাতেলত ভাজি বুকুত মালিচ কৰিব লাগে, সকাহ পায়। তেতেলিৰ বীজ দুটা বালিত ভালদৰে ভাজি খালে বহুমূত্ৰ ৰোগে যথেষ্ট আৰাম পায়। তেতেলিৰ গুটিটো খুব ভাল, ভিতৰ সেই ক'লা টান বাকলিকণ এৰুৱাৰ ভিতৰত বগা অকণ যে পায় সেইটো ডায়েবেটিছ ৰোগীৰ কাৰণে খুব ভাল, খাব লাগে। এটা আমাৰ ডেইলি এটা খালেও বহুত নাপায়। পকা তেতেলি দুটা চিৰা হাঁহখিনি লৈ তাত অলপ পানী দি তামৰ পাত্ৰ এটাত প্ৰায় পাঁচ ছদিন ছয় মিনিটমান ঘঁহি শৰীৰত মালিচ কৰিলে আম বা টুগত ফলত বা গা ফুৰা বা খজুৱতি ভাল কৰে। বা ভাং খাই বা মদ খাই নিচা যদি লাগে কিছুমানে উলিয়া বলিয়া বকি থাকে, সিহঁতক তেতেলি অলপ পানীত গুলি খোৱালে নিচা সহজে নাইকিয়া হয়। তেতেলি নাথাকিলে তেতেলি যদি গছ থাকে তাৰ পাতটো তেওঁ পিচি পেলাই চপৰকণ কৰি খুৱালেও ভাল পায়। আকৌ এই ক্ষেত্ৰত পুৰণি তেতেলি চৰবত বৰ উপকাৰী। আকৌ এইটো খুব ভাল আহাৰ হজম কৰাত তেতেলিয়ে সহায় কৰে। কোনো ঠাইত আঘাত লাগি দুখ পালে তেতেলিৰ পাত খুন্দি গুড়ৰ লগত মিহলাই লগাব লাগে। উচ্চ ৰক্তচাপ মানে হাই ব্লাড প্ৰেছাৰ ৰোগতো এক চিৰা পকা তেতেলি শাকখিনি উলিয়াই অলপ গুড় মিহলাই খালেও চাৰি পাঁচদিনমান খালে উচ্চ ৰক্তচাপ স্বাভাৱিক হয়। পটককৈ যদি প্ৰেছাৰ উঠি যায় তেতিয়াহ'লে তেতেলি অকণমান গুলি চৰপতকৈ খুৱাই দিব লাগে। তেতেলি সেইকাৰণে ঘৰত ৰাখিব লাগে। যদি প্ৰেছাৰ উঠে, দৰৱ নাই, দৰৱ খায়ো ভাল হোৱা নাই, তেতেলি খাই দিলে বহুত কমি যায়। তেতেলিয়ে ছাল নিমজ কৰাতো সহায় কৰে। এসপ্তাহত এদিনকৈ অন্ততঃ এক চিৰা তেতেলি খালে বহুত ৰোগ, বিশেষকৈ পানী লগা, প্ৰেছাৰ হাই প্ৰেছাৰ আকৌ ভাল হয়। আকৌ যদি শকত হয়, মেদ ৰোগ, পেটটো বৰকৈ বাঢ়ি থাকিলে মাজে মাজে তেতেলি চৰবত খাব লাগে। প্ৰতিৰোধ কৰাত সহায়ো কৰে দেই বেমাৰবোৰ। এই মানে শকত হোৱাটো বাঢ়িবলৈ নিদিয়ে যদি মাজে মাজে তেতেলি চৰবত খাই থাকে। গুড়ৰ লগত পকা তেতেলি এক চিৰা মঙহা লংক মিহলাই খালে সপ্তাহত এদিনকৈ খালে তেজ বৃদ্ধি হোৱাটো সহায় কৰে। বেছি খাব নালাগে কিন্তু অকণমান, কাৰণ গুড় আৰু তেতেলি দুইবিধ খাদ্যতে যথেষ্ট পৰিমাণে লৌহজাতীয় পদাৰ্থ থাকে, সেইকাৰণে অকণ অকণ মিহলাই খাব লাগে। পকা তেতেলিৰ চৰবত কলেষ্ট্ৰল যথেষ্ট পৰিমাণে কমায়। এক চিৰাতকৈ অধিক তেতেলি খাব নালাগে কিন্তু এই তেতেলি বেছিকৈ খালে অপকাৰ কৰে। আৰু তেতেলি যদি এবাৰ খালে নহয় ৰাতিপুৱা আকৌ তেনেকৈ খাই থাকিব নালাগে, বেয়া। তেতেলি কিছু বেছিকৈ খালে আকৌ তেজ পানীহে হয়, গতিকে বেছিকৈ নাখাব। তেতেলিটো ঔষধি বস্তু অকণমান খাব লাগে। তেতেলিয়ে কিন্তু শৌচ কঠিনতাও দূৰ কৰে, পায়খানা নহ'লেও তেতেলি অকণমান খাই দিলে পায়খানা হৈ যায়। গতিকে তেতেলি কিমান উপকাৰ আমাৰ শৰীৰৰ কাৰণে গান গৰম পানেনে, গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইকো কৰিব, শ্বেয়াৰো কৰিব, কমেণ্টো কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এই ওচৰতে থকা ন'টিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। গতিকে এনেকুৱা ভিডিঅ'লৈ মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।